নমস্কাৰ বন্ধুসকল, মই মহিবুল আপোনাক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ আমাৰ ইউটিউব চেনেল হেল্প ফৰ আসামলৈ। তো আকৌ এটা নতুন NRC ভিডিঅ' লৈ সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। তো ভিডিঅ'টো শেষলৈ চাই থাকিব। অমিত শ্বাহে মঙ্গলবাৰে সংসদত ঘোষণা কৰা মতে সমগ্ৰ ভাৰতবৰ্ষতে হ'ব NRC। সেই সম্পৰ্কে অসমৰ ক্ষেত্ৰতো হ'ব নতুনকৈ আৰু NRC। সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতে ইয়াৰ ভিত্তিবৰ্ষ 1951 চন হ'ব বুলি জনায়। লগে লগে অসমৰ বিভিন্ন দল সংগঠনে NRC ভিত্তিবৰ্ষ 1951 চনৰ কেতিয়াও মানি নল বুলি বিভিন্ন জ্বৰ সমদল উলিয়ায়। ঠিক সেইদৰে কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাই জনায় যে কোনো কাৰণতে NRC ভিত্তিবৰ্ষ 1951 চন মানি লোৱা নহ'ব। আৰু তেওঁলোকে জনায় যে সবিশেষ জনায় যে BJP নেতৃত্বাধীন কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যদি অসমত 1971 চন ভিত্তিবৰ্ষ বাতিল কৰি 1951 চন ভিত্তিবৰ্ষ কৰি পুনৰ NRC প্ৰভূত কৰে, তেন্তে দেশৰ স্বাধীনতা আন্দোলনত শ্বহীদ হোৱাৰ দৰে হাজাৰ হাজাৰ মৌলানা শ্বহীদ হৈ যাব। তথাপিও কোনো কাৰণতে ভিত্তিবৰ্ষ 1951 চন মানি নলয়। তো এই সম্পৰ্কে আপোনাৰ প্ৰতিক্ৰিয়া আৰু মতামত আপোনাৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। তেওঁলোকে আৰু জনায় যে লখিমপুৰ বঙালমৰা ৰাজপথত দেওবাৰে সন্ধিয়া নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল আৰু 1951 চনৰ ভিত্তিবৰ্ষৰ বিৰোধিতাৰে উত্তাল হয় এক প্ৰতিবাদী জ্বৰ সমদল। সদৌ অসম কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাৰ উদ্যোগত ওলোৱা প্ৰতিবাদকাৰী সমদল কেইবাটাও হুংকাৰ প্ৰদান কৰে প্ৰতিবাদকাৰী মৌলানাসকলে। BJPয়ে ভাৰতক হিন্দু ৰাষ্ট্ৰ কৰিব বিচৰা অভিযোগ কৰি কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাই BJP চৰকাৰৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে। ক্ৰীড়াস্থলীত কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক মৌলানা আব্দুল্লা আহমেদ আৰু লখিমপুৰ জিলা সমিতিৰ সাধাৰণ সম্পাদক হাফিজ আলাউদ্দিন NRC ভিত্তিবৰ্ষ 1951 চনৰ বিৰোধিতা কৰি কয় যে ঐতিহাসিক অসম চুক্তি অসমৰ সৰ্বস্তৰৰ লগে মানি লৈছে। চৰকাৰে 1600 কোটি টকা ৰাজহুৱা ধন খৰচ কৰি 1971 চনৰ ভিত্তিবৰ্ষ প্ৰভূত কৰা NRC এতিয়া চৰকাৰে নচা কৰিলে এয়া আমি কেতিয়াও মানি নলওঁ। আৰু তেওঁলোকে সবিশেষ আৰু জনায় যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ৰাজ্যসভাত পুনৰ অসমৰ NRCৰ কথা ঘোষণা কৰাক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ কৰে কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাই। ভাৰতৰ স্বাধীনতা আন্দোলনত হাজাৰ হাজাৰ মৌলানা শ্বহীদ হৈছিল। BJP নেতৃত্বাধীন কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যদি অসমত 1971 চনৰ ভিত্তিবৰ্ষ বাতিল কৰি 1951 চনক ভিত্তিবৰ্ষ কৰি পুনৰ NRC প্ৰভূত কৰে, তেন্তে দেশৰ স্বাধীনতা আন্দোলনত শ্বহীদ হোৱাৰ দৰে হাজাৰ হাজাৰ মৌলানা শ্বহীদ হৈ যাব। তথাপিও কোনো কাৰণতে ভিত্তিবৰ্ষ 1951 চন মানি নলয়। ইফালে আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক লৈও তেওঁলোকে বহুত প্ৰতিবাদ সাব্যস্ত কৰে। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত কেব সমৰ্থনকাৰী হুঁচিয়াৰ ধ্বনিৰে কঁপাই তোলে লখিমপুৰ বঙাল মৰা ৰাজপথ। প্ৰতিবাদত কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাই গৃহমন্ত্ৰী অমিত শ্বাহ, হিমন্ত বিশ্ব শৰ্মা আৰু শিলাদিত্য দেৱৰ বিৰুদ্ধেও বিভিন্ন শ্লোগানেৰে সাব্যস্ত কৰে প্ৰতিবাদ। তো এই সম্পৰ্কে আপোনাৰ মন্তব্য আৰু প্ৰতিক্ৰিয়া তলৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা ঘণ্টিডালো টিপি দিব। আৰু যদি ভিডিঅ'টো আপুনি ফেচবুক পেজত চাই আছে তেনে ফেচবুক পেজটো লাইক কৰিবলৈ নাপাহৰিব।